নমস্কাৰ বন্ধু বন্ধুসকল, আজি আপোনালোকৰ বাবে 30টা যিটো প্ৰশ্ন লৈ আহিছোঁ মই, চ' আজি মই উত্তৰ নকওঁ, আপোনালোকে নিজে টেষ্ট কৰক 30টাৰ ভিতৰত কিমানটা প্ৰশ্নৰ উত্তৰ নিজৰ এবিলিটিত পাৰিছে। চ' ইয়াতে 4টা অপশ্যন দিয়া আছে, 4টা অপশ্যনৰ ভিতৰত কোনটো অপশ্যন কাৰেক্ট হ'ব নিজে মনত কাউণ্ট কৰক আৰু নিজৰ এবিলিটি নিজে টেষ্ট কৰক। চ' 1819ত দিয়া আছে 1820, 1880, 1870। চ' কেতিয়া মানে দ্বিতীয়বাৰ অসম আক্ৰমণ কৰিছিলে, কোনটো অপশ্যন হ'ব পাৰে নিজৰ মনত কাউণ্ট কৰক। চ' কুৱেশ্যন নং টু লৈ আহিছোঁ। কুৱেশ্যন নং টু, ৰঙিয়াত কৃষক বিদ্ৰোহ কিহৰ ওপৰত প্ৰতিবাদ কৰিছিল? চ' ইয়াতে 4টা অপশ্যন দিয়া আছে, সামাজিক নীতিৰ কাৰণে, পুঁজিবাদি নীতিৰ কাৰণে, ফেচিবাদি নীতিৰ কাৰণে, ৰাজহ নীতিৰ কাৰণে। চ' কোনটো কাৰেক্ট অপশ্যন হ'ব পাৰে এটা চ'জ কৰক আৰু নিজৰ এবিলিটি টেষ্ট কৰি যাওক। চ' এই এতিয়া কুৱেশ্যন ৰিভাইজ কৰাৰ সময় হয়, চ' এতিয়া টাইম ৱেষ্ট কৰাৰ সময় নহয় কাৰণে মই এই বিষয়বস্তুটো এনেকুৱা প্ৰচেছত লৈ আহিছোঁ। চ' কুৱেশ্যন নং থ্ৰী, পথৰুঘাট ৰণ কিমান চনত হৈছিল? পথৰুঘাট ৰণ কিমান চনত হৈছিল? 1895 চনত, 1880 চনত, 1894 চনত, এটাও নহয়। চ' ইয়াতে কাৰেক্ট অপশ্যনটো কোনটো হ'ব পাৰে, মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। চ' কাৰেক্ট অপশ্যনটো নিজে চ'জ কৰি ল'ব। চ' কুৱেশ্যন নং ফ'ৰলৈ আহিছোঁ, আবৰ আৰু ইংৰাজৰ মাজত শেষৰ ৰণ কিমান চনত হৈছিল? আবৰ আৰু ইংৰাজৰ মাজত শেষৰ ৰণ কিমান চনত হৈছিল? ইয়াতে 4টা অপশ্যন দিয়া আছে, 1912 চনত, 1911 চনত, 1911 চনত, 1910 চনত, 1920 চনত। কোনটো হ'ব পাৰে নিজে কাউণ্ট কৰক, নিজৰ এবিলিটি টেষ্ট কৰক। চ' কুৱেশ্যন নং ফাইভ, উত্তৰ পূব সীমান্ত অঞ্চল কেতিয়া গঠন কৰা হৈছিল? উত্তৰ পূব সীমান্ত অঞ্চল কেতিয়া গঠন কৰা হৈছিল? চ' ইয়াতে 4টা অপশ্যন দিয়া আছে, কাৰেক্ট এনচাৰটো কোনটো হ'ব পাৰে, 1910 চনত, 1913 চনত, 1914 চনত, 1915 চনত। চ' ইয়াতে নিজৰ কাৰেক্ট অপশ্যনটো চ'জ কৰক, নিজৰ এবিলিটি টেষ্ট কৰক, কমেণ্ট বক্সত জনাওক কিমান মাৰ্ক পাই গৈ আছে। চ' কুৱেশ্যন নং ছিক্স, জীউৰাম দুলীয়া বৰুৱাক ইংৰাজে কেতিয়া ফাঁচি দিয়া হৈছিল? চ' ইয়াতে 4টা অপশ্যন দিয়া আছে, 1920 চনত, 1922 চনত, 1923 চনত, 1930 চনত। চ' কাৰেক্ট অপশ্যনটো চ'জ কৰক, নিজৰ এবিলিটি টেষ্ট কৰক আৰু কমেণ্ট বক্সত জনাওক 30টাৰ প্ৰশ্নৰ ভিতৰত কিমানটা মই নিজে পাৰিছোঁ। কুৱেশ্যন নং ছেভেন, চিম্পুসকলে কেতিয়া ইংৰাজ সৈন্যৰ অস্ত্ৰগাৰ ধ্বংস কৰিছিলে? চ' ইয়াতে অপশ্যন ওৱানটো হৈছে 1839, 1840, 1845, 1835। কাৰেক্ট অপশ্যন কোনটো হ'ব পাৰে ইয়াৰে এটা চ'জ কৰক আৰু মনত কাউণ্ট কৰি যাওক, আৰু যিটো প্ৰশ্নৰ উত্তৰ টান পাইছে কমেণ্ট বক্সত জনাব, মই লগালগ আপোনালোকক এনচাৰটো ৰিপ্লাই দিম। চ' কুৱেশ্যন নং এইটলৈ মই আহিছোঁ, কুৱেশ্যন নং এইটলৈ যাম এতিয়া। ভাৰত ত্যাগ আন্দোলন কেতিয়া হৈছিলে? 1940 চনত দিয়া আছে, 1939 চনত দিয়া আছে, 1942 চনত দিয়া আছে, 1932 চনত দিয়া আছে। ইয়াতে কাৰেক্ট এনচাৰটো কি হ'ব পাৰে? চ' ইয়াতে কাৰেক্ট এনচাৰটো নিজৰ মনতে চ'জ কৰক আৰু লাষ্টত জনাওক যে কিমান মই মাৰ্ক পাই গৈ আছোঁ। চ' কুৱেশ্যন নং নাইন, ভাৰত ত্যাগ আন্দোলন 1942 চনৰ 20 ছেপ্টেম্বৰ মাহত অসমৰ দৰং জিলাত হোৱা ভাৰত ত্যাগ আন্দোলনত কিমানজন লোক শ্বহীদ হৈছিল বুলি প্ৰশ্নটো হ'ব লাগিছিলে। ইয়াতে দিয়া আছে 20জন, 32জন, 12জন, 13জন, কিমান হ'ব পাৰে এটা মনতে কাৰেক্ট অপশ্যন এটা চ'জ কৰক, কিমান মাৰ্ক পাইছোঁ কমেণ্ট বক্সত জনাব। চ' কাৰেক্ট অপশ্যন কোনটো হ'ব পাৰে 4টাৰ ভিতৰত? চ' আমি কুৱেশ্যন নং টেনলৈ আহিছোঁ, কুৱেশ্যন নং 10, অসমত কিমান চনত ভাষা আন্দোলন হৈছিল? অসমত কিমান চনত ভাষা আন্দোলন হৈছিল? ইয়াতে 4টা অপশ্যন দিয়া আছে, 1960 চনত, 1950 চনত, 1945 চনত, 1960 চনত। কোনটো কাৰেক্ট অপশ্যন হ'ব পাৰে এটা চ'জ কৰক, নিজৰ এবিলিটি নিজে টেষ্ট কৰক, কুৱেশ্যন ৰিভাইজ কৰক। কুৱেশ্যন নং 11, ভাৰত চীন যুদ্ধ কিমান চনত হৈছিলে? 1952 চনত, 1942 চনত, 1962 চনত, 1983 চনত। কেতিয়া হৈছিলে এটা চ'জ কৰক, নিজৰ এবিলিটি নিজে টেষ্ট কৰক, মাৰ্ক কিমান পাই আছোঁ গৈ আছোঁ নিজে কাউণ্ট কৰক। চ' কি হ'ব পাৰে ইয়াতে কাৰেক্ট অপশ্যন এটা আছে, চ' কাৰেক্ট অপশ্যনটো চ'জ কৰক। আমি নেক্সট প্ৰশ্নলৈ যাওঁ, কুৱেশ্যন নং 12, অসম আন্দোলন কিমান চনৰ পৰা আৰম্ভ হৈছিল? চ' অসম আন্দোলন কিমান চনৰ পৰা আৰম্ভ হৈছিল বুলি ক'লে ইয়াতে 4টা অপশ্যন দিয়া আছে, এটা কাৰেক্ট অপশ্যন চ'জ কৰক, 1974, 1957, 1945, 1978। কোনটো কাৰেক্ট হ'ব পাৰে এটা চ'জ কৰক। মাজুলীৰ সন্ধি কিমান চনত হৈছিলে? কুৱেশ্যন নং 13, মই 1573 চনত, 1563 চনত, 1573 চনত।
কারেক্ট অপশনটো কোনটো হ'ব পাৰে এটা চুজ কৰক, নিজৰ এবিলিটি টেষ্ট কৰক, কারেক্ট অপশনটো কোনটো হ'ব পাৰে। ইয়াতে মই তিনিটা অপশন দিলোঁ, তিনিটা অপশনৰ ভিতৰত কারেক্ট অপশনটো কোনটো হ'ব পাৰে। সো কুৱেশ্যন নং ফৰ্টিনলৈ আহিছোঁ। কুৱেশ্যন নং ফৰ্টিন, মাজুলী সন্ধি কাৰ কাৰ মাজত স্বাক্ষৰিত হৈছিলে? সো অপশন দিয়া আছে আহোম আৰু মানৰ মাজত, আহোম আৰু ইংৰাজৰ মাজত, আহোম আৰু কছাৰীৰ মাজত, আৰু আহোম আৰু কোচৰ মাজত। সো কোনটো হ'ব পাৰে? চাৰিটা অপশ্যনৰ ভিতৰত এটা কারেক্ট অপশ্যন আছে, এটা অপশ্যন চুজ কৰক আৰু কিমান মাৰ্ক পাই গৈ আছো মনতে কাউণ্ট কৰক। সো নেক্সট প্ৰশ্নলৈ যাওঁ, কুৱেশ্যন নং ফিফটিন, ঘিলাজাৰী ঘাটৰ সন্ধি কিমান চনত হৈছিল? কুৱেশ্যন নং ফিফটিনলৈ চাব। ইয়াতে অপশ্যন দিয়া আছে 1663 চনত, 1665 চনত, 1667 চনত, 1658 চনত। ইয়াতে কারেক্ট অপশ্যন কোনটো হ'ব পাৰে এটা চুজ কৰক। কারেক্ট অপশ্যন এটা আছে, কারেক্ট অপশ্যনটো চুজ কৰক। সো আমি নেক্সট প্ৰশ্নলৈ যাওঁ, কুৱেশ্যন নং 16, ইয়াংডাংবু সন্ধি কাৰ কাৰ মাজত স্বাক্ষৰিত হৈছিল? সো ইয়াতে চাৰিটা অপশ্যন দিয়া আছে আহোম আৰু মানসকলৰ মাজত, সো অপশ্যন বিটো দিয়া আছে ইংৰাজ আৰু মানসকলৰ মাজত, সো অপশ্যন চিটো দিয়া আছে আহোম আৰু ইংৰাজসকলৰ মাজত, সো অপশ্যন ডিটো দিয়া আছে আহোম আৰু কোচৰ মাজত। ইয়াতে কাৰেক্ট অপশ্যনটো কোনটো হ'ব পাৰে? সো কাৰেক্ট অপশ্যনটো এটা চুজ কৰক। সো কাৰেক্ট অপশ্যন ইয়াতে এটা কাৰেক্ট অপশ্যন দিয়া আছে। সো কুৱেশ্যন নং 17, অসম আন্দোলন কিমান চনত স্বাক্ষৰিত হৈছিলে? ইয়াতে অপশ্যন দিয়া আছে 1975 চনত, 1985 চনত, 1957 চনত, 1985 চনত। সো ইয়াতে কাৰেক্ট অপশ্যন এটা আছে, কাৰেক্ট অপশ্যনটো কোনটো হ'ব পাৰে? সো কাৰেক্ট অপশ্যন দিয়া আছে 1975 চনত, 1985 চনত, 1957 চনত, 1985 চনত। এটা চুজ কৰক। সো কুৱেশ্যন নং 18লৈ আহিছোঁ। কুৱেশ্যন নং 18, এ ডিছক্ৰাইব অৱ একাউণ্ট অৱ আছাম, এ ডিছক্ৰাইব একাউণ্ট অৱ আছাম কিমান চনত উইলিয়াম ৰবিনছনে লিখিছিল? সো ইয়াতে চাৰিটা অপশ্যন দিয়া আছে, কাৰেক্ট অপশ্যনটো কোনটো হ'ব পাৰে? সো ইয়াতে চাৰিটা অপশ্যন দিয়া আছে 1842, 1845, 1841, 1842। এই চাৰিটা অপশ্যনৰ ভিতৰত এটা কাৰেক্ট অপশ্যন আছে, এই কাৰেক্ট অপশ্যনটো অপশ্যনটো চুজ কৰক। আমি নেক্সট কুৱেশ্যনলৈ যাওঁ, কুৱেশ্যন নং 19, অসমৰ সন্তান লেফটেনেণ্ট জেনেৰেল ৰাণা প্ৰতাপ কলিতালৈ ৰাষ্ট্ৰপতিয়ে কি মেডেল আগবঢ়াইছে? সো কাৰেণ্ট এফেয়াৰ্ছৰ কুৱেশ্যন হয়। সো ইয়াতে দিয়া আছে ৰাষ্ট্ৰপতি মেডেল, উত্তম যোদ্ধা সেৱা মেডেল, পদ্মশ্ৰী সেৱা মেডেল, অৰ্জুন বঁটা। সো কোনটো হ'ব পাৰে? ইয়াতে কাৰেক্ট অপশ্যন এটা আছে, কাৰেক্ট অপশ্যনটো চুজ কৰক, নিজৰ এবিলিটি নিজে টেষ্ট কৰক আৰু মাৰ্কবোৰ নিজে কাউণ্ট কৰি গ'লে ভাল হ'ব। সো কুৱেশ্যন নং 20, অ মোৰ আপোনাৰ দেশ প্ৰথম কোনখন আলোচনীত প্ৰকাশ পাইছে? অ মোৰ আপোনাৰ দেশ প্ৰথম কোনখন আলোচনীত প্ৰকাশ পাইছে? সো ইয়াতে দিয়া আছে বাহী, বনফুল, চেনেহী, এটাও নহয়। সো কাৰেক্ট অপশ্যন এটা ইয়াতে আছে, কাৰেক্ট অপশ্যনটো কোনটো হ'ব পাৰে? বাহী, বনফুল, চেনেহী, এটাও নহয়। সো অপশ্যনটো চুজ কৰক। কুৱেশ্যন নং 21লৈ যাম। কুৱেশ্যন নং 21, ও মোৰ আপোনাৰ দেশ গীতটি ৰাজ্যিক গীত ৰূপে কেতিয়া অসম চৰকাৰে ঘোষণা কৰিছিল? সো ইয়াতে কাৰেক্ট অপশ্যন কোনটো হ'ব পাৰে? সো চাৰিটা অপশ্যন দিয়া আছে 2014 চনত, 2012 চনত, 2011 চনত, 2013 চনত। সো নেক্সট কুৱেশ্যনলৈ আহিছোঁ, কুৱেশ্যন নং 22, কপৌফুল ৰাজ্যিক ফুল হিচাপে কিমান চনত অসম চৰকাৰে ঘোষণা কৰিছিল? সো ইয়াতে দিয়া আছে 2002 চনত, 2003 চনত, 2005 চনত, 2006 চনত। ইয়াতে কাৰেক্ট অপশ্যন এটা আছে, কাৰেক্ট অপশ্যনটো আপোনালোকে চুজ কৰিব লাগিব। সো চুজ কৰি নিজে মনতে ৰাখিব লাগিব যে মই কিমান পাৰিছোঁ, মই কিমানটা কুৱেশ্যন ৰিভাইজ কৰিব পাৰিছোঁ। সো এইটো মনত ৰাখিব। সো কুৱেশ্যন নং 23, কুৱেশ্যন নং 23, অসম চৰকাৰে কিমান চনত হোলং গছক ৰাজ্যিক বৃক্ষ হিচাপে স্বীকৃতি প্ৰদান কৰা হয়? সো ইয়াতে চাৰিটা অপশ্যন দিয়া আছে, এই চাৰিটা অপশ্যনৰ ভিতৰত এটা কাৰেক্ট অপশ্যন আছে, এই অপশ্যনটো চুজ কৰিব লাগিব। 2003 চনত, 2004 চনত, 2005 চনত, 2006 চনত। ইয়াতে কাৰেক্ট অপশ্যনটো কোনটো হ'ব পাৰে এটা চুজ কৰক। সো কুৱেশ্যন নং 24লৈ আহিছোঁ, কিমান চনত শিশুক ৰাজ্যিক পশু হিচাপে স্বীকৃতি প্ৰদান কৰিছিল? সো ইয়াতে চাৰিটা অপশ্যন দিয়া আছে, চাৰিটা অপশ্যনৰ ভিতৰত, এই চাৰিটা অপশ্যনৰ ভিতৰত কোনটো কাৰেক্ট হ'ব পাৰে? সো 2006 চনত, 2007 চনত, 2008 চনত, 2009 চনত। ইয়াতে কাৰেক্ট অপশ্যনটো কোনটো হ'ব পাৰে এটা চুজ কৰক। সো কুৱেশ্যন নং 25, কোনজন মুখ্যমন্ত্ৰীৰ দিনত
চাহক ৰাজ্যিক পানীয় হিচাপে স্বীকৃতি প্ৰদান কৰা হৈছিল। চ' ইয়াতে অপশ্যন এ দিয়া আছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, ডক্টৰ অপশ্যন বি তৰুণ গগৈ, অপশ্যন চি ইজ সৰ্বানন্দ সোণোৱাল। চ' অপশ্যন ডিটো এজনো নহয়। ইয়াতে কাৰেক্ট অপশ্যনটো কোনটো হ'ব পাৰে এটা চুজ কৰক। আমি নেক্সট প্ৰশ্নলৈ যাম, কুৱেশ্যন নং 26। অসমত বৰ্তমান মহকুমা কিমানটা আছে? চ' মই আগৰ আপডেটত প্ৰশ্নৰ কুৱেশ্যনটো লৈ আহিছিলোঁ, অপশ্যনবোৰ লৈ আহিছিলোঁ। চ' 55টা দিয়া আছে, 79টা দিয়া আছে, 67টা দিয়া আছে, 76টা। চ' নতুন আপডেটটো চাই ল'ব, নতুন আপডেটত কিছুমান সাল সলনি হ'ব পাৰে। এই প্ৰশ্নটোৰ নতুন আপডেটত চ' আপোনালোকে কিমান পাইছে এই বিষয়বস্তু কমেণ্ট বক্সত জনাব। চ' আমি এতিয়া কুৱেশ্যন নং 27লৈ যাম। কুৱেশ্যন নং 27, অসমত বৰ্তমান চহৰৰ সংখ্যা কিমান যদি প্ৰশ্ন আহে, অসমত বৰ্তমান চহৰৰ সংখ্যা কিমান যদি প্ৰশ্ন আহে, ইয়াতে দিয়া আছে 299, 214, 200টা, 203টা। ইয়াতে কাৰেক্ট অপশ্যনটো কোনটো হ'ব পাৰে এটা চুজ কৰিব। 299টা, 214, 200টা আৰু 203টা, কোনটো হ'ব পাৰে চুজ কৰিব। চ' কুৱেশ্যন নং 28, ৰাজ্যৰ মন্ত্ৰী পৰিষদৰ মুৰব্বী কোন বুলি যদি প্ৰশ্ন আহে, ইয়াত দিয়া আছে অপশ্যন এ প্ৰধানমন্ত্ৰী, অপশ্যন বি বনমন্ত্ৰী, অপশ্যন চি মুখ্যমন্ত্ৰী, অপশ্যন ডি বিত্তমন্ত্ৰী। কোন হ'ব পাৰে ৰাজ্যৰ মন্ত্ৰী পৰিষদৰ মুৰব্বী কোন হ'ব পাৰে চুজ কৰি ল'ব। চ' কুৱেশ্যন নং 29, তলৰ শব্দবোৰ পুলিংগ কোনটো হ'ব, ঢাপলি, নিচলি, সুমৰি, সাধু, কোনটো হ'ব পাৰে পুলিংগ। চ' এটা ইয়াতে কাৰেক্ট অপশ্যন আছে, কাৰেক্ট অপশ্যনটো চুজ কৰি ল'ব। চ' মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। চ' নেক্সট প্ৰশ্নলৈ যাম আমি, কুৱেশ্যন নং 30লৈ যাম। চ' খৰ শব্দৰ স্ত্ৰীলিংগ হ'ল কি হ'ব পাৰে, খৰ শব্দৰ স্ত্ৰীলিংগ কি হ'ব পাৰে যদি খৰি, খৰ, ভেঙি, খৰাণী, চ' কি হ'ব পাৰে নিজৰ মনতে কাউণ্ট কৰক। ইয়াৰ কাৰেক্ট অপশ্যনটো কি হ'ব পাৰে এটা অপশ্যন চুজ কৰি ল'ব। চ' বন্ধুবান্ধীসকল, বিষয়বস্তুটো 30টাই আছিলে। এনেকৈ যদি 30টা প্ৰশ্ন যদি ৰিভাইজ কৰি যায়, মই ভাবোঁ এক্সামত এটা ভাল কনফিডেন্সত এক্সামত বহিব পাৰিব বুলি মোৰ ফালৰ পৰা বহুত আশা আছে। চ' তাকে ক'লোঁ, ধন্যবাদ।